নবপ্ৰজন্মৰ মোৰ সতীৰ্থবৃন্দসকল আৰু আজিৰ সংবাদমেলত উপস্থিত মোৰ সাংবাদিক দাদাসকল, আজি এটি বিশেষ কাৰণত সংবাদমেলটো সম্বোধন কৰা হ'ল। আমি দলগাঁও সমষ্টিৰ নৱপ্ৰজন্মৰ যুৱকসকলে, কাৰণটো হ'ল 68 নং দলগাঁও বিধানসভা সমষ্টি, অসম বিধানসভা সমষ্টি তথা দৰং জিলা 4 সমষ্টিৰ এক অন্যতম বিধানসভা সমষ্টি এই দলগাঁও বিধানসভা সমষ্টি। সমষ্টিখনত 1957ৰ পৰা 1967 চনলৈ দুবাৰৰ প্ৰথমবাৰৰ বাবে বিধায়ক আছিল মতলিবুদ্দিন আহমেদ। তেখেত প্ৰথমবাৰ নিৰ্দলীয় থৈ আহিছিল আৰু দ্বিতীয়বাৰ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ পৰা। তাৰপিছত 1967ৰ পৰা 1972 চনলৈ প্ৰথমবাৰৰ বাবে এবাৰ এক টাইম হৈছিল এছ বৰুৱা ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ পৰা। 1972 চনৰ পৰা 1978 চনত হাছিমুদ্দিন আহমেদ আছিল দলগাঁও সমষ্টিৰ বিধায়ক। তাৰপিছত 1978ৰ পৰা 1985 চনলৈ প্ৰথম দুইবাৰৰ বাবে অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী ছৈয়দা আনোৱাৰা টাইমৰ আছিল দলগাঁও বিধানসভা সমষ্টিৰ বিধায়ক। তাৰপিছত 1985 চনৰ পৰা 1991 চনলৈ দলগাঁও সমষ্টিৰ বিধায়ক হৈছিল আব্দুল জব্বাৰ, তেখেত অসম গণ পৰিষদৰ পৰা আছিল। 1991ৰ পৰা 1996লৈ আকৌ তৃতীয়বাৰৰ বাবে বিধায়ক হৈছিল আমাৰ দলগাঁও সমষ্টিৰ পৰা ছৈয়দা আনোৱাৰা টাইমৰ। তাৰপিছত 1996ৰ পৰা 2006 চনলৈ বিধায়ক হৈছিল আব্দুল জব্বাৰ, দুইবাৰ আছিল তেতিয়া। আৰু 2006 চনৰ পৰা বৰ্তমানলৈ আমাৰ দলগাঁও সমষ্টিৰ বৰ্তমান বিধায়ক মহম্মদ ইলিয়াছ আলী আমাৰ এই সমষ্টিখনত নেতৃত্ব দি আহিছে। তেখেত প্ৰথমবাৰ নিৰ্দলীয় হৈ আহিছিল আৰু পিছৰ দ্বিতীয়বাৰ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ। এতিয়া বিগত 13টা বাৰ 65 বছৰে এইসকল বিধায়কে সমষ্টিখনৰ বাবে কি কি কৰিছে, কি কি কৰা নাই, সেয়া আমি সমষ্টিবাসীয়ে জ্ঞাত। এতিয়া আৰু আমাৰ কৰা নকৰালৈ অতীতলৈ ঘূৰি যোৱাৰ সময় নাই। এতিয়া আমাৰ চাব লাগিব সমুখলৈ, অনাগত দিনবোৰলৈ। অনাগত দিনবোৰত আমাৰ সমষ্টিখনৰ বাবে আমি নিৰ্বাচিত কৰা জনপ্ৰতিনিধিজন কেনেকুৱা হ'ব লাগে, বিশেষকৈ আমাৰ নৱপ্ৰজন্মৰ জনমত কি, সেই উদ্দেশ্যে আজিৰ এই সংবাদমেলখন সম্বোধন কৰা হৈছে। আমাৰ বিশেষকৈ নৱপ্ৰজন্মসকলৰ, আমি সমষ্টিবাসীয়ে এখন বিধায়ক নিৰ্বাচিত কৰি পঠিয়াওঁ, বিধায়কজন আমাৰ সমষ্টিখনক নেতৃত্ব দিয়াৰ বাবে, আমাৰ সমষ্টিখনৰ বিভিন্ন সমস্যাসমূহ অসম বিধানসভাত উত্থাপিত কৰিবৰ বাবে, আমাৰ সমষ্টিৰ যিবোৰ সমস্যা আছে এই সমস্যাসমূহ সমাধান কৰিবৰ বাবে। আমি দলগাঁও এডুকেশ্যনেল ছায়েন্স এণ্ড টেকনলজি ক্লাব তথা সমষ্টিখনৰ শিক্ষিত নৱপ্ৰজন্ম যুৱক আৰু বৰ্তমান 2021 চনৰ অসম বিধানসভাৰ যিটো ই হ'ব, নিৰ্বাচন হ'ব, এই নিৰ্বাচনত আমি প্ৰথমবাৰৰ বাবে ভোট দিবলৈ সাজু হৈছোঁ। আমাৰ এখেতসকল যিসকল আছে, এইসকল প্ৰথমবাৰৰ বাবে নতুন ভোটাৰ। এই নতুন ভোটাৰসকল আমাৰ নৱপ্ৰজন্মৰ সকলৰ, এই নতুন ভোটাৰসকলৰ কেনেকুৱা ধৰণৰ জনপ্ৰতিনিধি বিচাৰে, সমষ্টিখনত কি ধৰণৰ জনপ্ৰতিনিধি হ'লে আমাৰ এই সমষ্টিখনৰ সমস্যাসমূহৰ বাবে মাত মাতিব অসম বিধানসভা সমষ্টিত, সেই উদ্দেশ্যে আমাৰ সংবাদমেল। তো আমি আমাৰ এই ক্লাবে তথা আমি নৱপ্ৰজন্মসকলে এখন ডাটা প্ৰডিউচ কৰিছোঁ, সমস্যাসমূহ আমি বনাইছোঁ। এই সমস্যাসমূহৰ বাবে যিখন তোমাৰ আপোনাৰ ই হ'ব, প্ৰাৰ্থী থাকিব, যিসকল প্ৰাৰ্থী থাকিব, বিভিন্ন দলৰে নহওক কিয়, আমাৰ দল চাই একো কথা নাই, আমাৰ প্ৰাৰ্থী হ'ব লাগে, দললৈকে নহয়, যিজন প্ৰাৰ্থীয়ে আমাৰ এই সমস্যাসমূহ অসম বিধানসভাৰ লগতে বৰ্তমান তেখেতসকল কি কৰিব, বিভিন্ন গাঁৱে ভূগে নিৰ্বাচনী প্ৰচাৰ চলাব, নিৰ্বাচনী প্ৰচাৰ চলাব। এই নিৰ্বাচনী প্ৰচাৰসমূহ আমাৰ যিবোৰ সমস্যা আছে, আমাৰ যিবোৰ দাবী আছে, এই দাবীসমূহ মূল ইছ্যু হিচাপে হ'ব লাগিব। প্ৰথম কথা আমাৰ নৱপ্ৰজন্মৰ আৰু নতুন ভোটাৰসকলৰ প্ৰথম এই কথা, আমাৰ যিবোৰ সমস্যা আছে সমস্যাবোৰে যিজন বিধায়ক হ'ব তেখেতসকলেতো প্ৰথমতে বিধানসভাত কৰিবই, তাৰ আগতেই নিৰ্বাচনী প্ৰচাৰসমূহত এই ইছ্যুসমূহ মূল ইছ্যু বনাব লাগিব। আমাৰ ইছ্যু নালাগে যে আমাৰ ইছ্যুসমূহ এনেকুৱা হ'ব নালাগে যে আপোনালোকৰ ঘৰত আমি ইলেক্ট্ৰিচিটি বিলৰ পৰিমাণটো কমাই দিম, বা আপোনালোকৰ বানপানী আহিলে 1 কেজি চাউল 2 কেজি চাউল মিঠাতেল, বা মাহে মাহে গৃহিণীসকলক 830 টকা, এই ধৰণৰ আমাৰ ইছ্যু হ'ব নালাগে। আমাৰ নৱপ্ৰজন্ম শিক্ষিত আমাৰ এই সমষ্টিখনৰ, আমি বাকী কোৱা নাই দেই, আমাৰ এই সমষ্টিখনৰ তথা নতুন ভোটাৰসকলৰ সমস্যাসমূহ সেই
দাবীসমূহ সেইবোৰ নহয় যিবোৰ আমি দিম সেইসমূহে যিজন জনপ্ৰতিনিধিয়ে আমাৰ এই দাবীসমূহ নিৰ্বাচনী প্ৰচাৰত তুমুলভাৱে সিহঁতৰ বাকী একো যদি কৰে কৰে কিন্তু এইবোৰ আমাক থাকিবই লাগিব আমাৰ এই দাবীসমূহ সিহঁতৰ নিৰ্বাচনী প্ৰচাৰত থাকিবই লাগিব ইছ্যুসমূহ মূল ইছ্যু আমাৰ এই হিচাপে কৰিব লাগিব প্ৰথমতে দলগাঁও সমষ্টিৰ যিজন প্ৰাৰ্থীয়ে আমি উল্লেখ কৰা সমস্যাসমূহ তেখেতৰ পাঁচ বছৰ কাৰ্যকালত সমাধান কৰি শেষ কৰিব বুলি ক'ব তেখেতকহে তেওঁকহে আমি কি কৰিম আমাৰ নৱপ্ৰজন্ম তথা আমি নতুন ভোটাৰসকলে প্ৰাধান্য দিম কোনো দল চাই নহয় তেখেত যি দলৰে নহওক কিয় প্ৰথমতে প্ৰাৰ্থী এই প্ৰাৰ্থীজন প্ৰথমতে আমাৰ দাবীসমূহ হ'ল আমি সকলোৱে জানো দলগাঁও খাৰুপেটি এখন আমাৰ এই অসম বিখ্যাত সকলোৱে আমি পৰিচিত যে এইখন এখন কৃষি প্ৰধান অঞ্চল এই অঞ্চলসমূহত আমাৰ বেছি সংখ্যক মানুহে কি কৰে কৃষিৰ লগত জড়িত তো সেই হিচাপত আজিলৈকে 1957 চনৰ পৰা 2021 চনলৈকে যিসকল বিধায়ক আমাৰ এই সমষ্টিখনক প্ৰতিনিধিত্ব কৰি গৈছে কোনো এজন বিধায়কৰ নেতৃত্বত আমাৰ এই দলগাঁও সমষ্টিত এখনো কৃষি বিশ্ববিদ্যালয় স্থাপন হোৱা নাই তো আগন্তুক দিনবোৰত যিজন প্ৰাৰ্থীয়ে যিজন জনপ্ৰতিনিধি হ'ব সেইজনৰ প্ৰথম মূল ইছ্যু ওলাব লাগিব আমাৰ এই সমষ্টিখনৰ বাবে এখন কৃষি বিশ্ববিদ্যালয় স্থাপন কৰিব বুলি তেখেতে ক'ব লাগিব মূল ইছ্যু ওলাব লাগিব যিহেতু আমাৰ এই সমষ্টিখন কৃষি প্ৰধান অঞ্চল দ্বিতীয়তে আমি জানো আমাৰ এই সমষ্টিখনত এখনেই কলা মহাবিদ্যালয় আছে তথাপি আমাৰ এই সমষ্টিখনৰ অন্তৰ্ভুক্ত নহয় সেই কলা মহাবিদ্যালয়খন কলাইগাঁৱতো থাকে মহলদৈ সমষ্টিৰ পৰাও আহে দলগাঁও সমষ্টিৰ পৰাও যায় কিন্তু মূল যিটো স্থান সেইটো কিন্তু দলগাঁও সমষ্টিত পৰা নাই গতিকে আমাৰ এই সমষ্টিখনৰ যদি শিক্ষাৰ ক্ষেত্ৰতে যদি আগবাঢ়িব নোৱাৰি তেতিয়াহ'লে আমি কি হিচাপত উন্নতি কৰিব পাৰিম দৰং জিলাত 4খন সমষ্টি আছে 4খন সমষ্টিৰ ভিতৰত আটাইতকৈ পিছপৰা সমষ্টি শিক্ষাৰ ক্ষেত্ৰত যদি আছে তেতিয়াহ'লে আমাৰ দলগাঁও সমষ্টি আছে আপোনালোকে জানে যদি এই দলগাঁও সমষ্টিখন দৰং জিলাৰ অন্তৰ্ভুক্ত নহ'লে হয় তেতিয়াহ'লে প্ৰত্যেক বছৰতে আমাৰ এই দৰং জিলাখন শিক্ষাৰ ক্ষেত্ৰত প্ৰথম স্থান পালে হয় চিপাজাৰে প্ৰথম লয় কিন্তু দলগাঁও সমষ্টিৰ সেই অনুপাত থকাৰ কাৰণে আমি পিছপৰি আছোঁ এইকাৰণে পিছপৰি আছোঁ আমাৰ এই সমষ্টিখনত শিক্ষাৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা আজিকালি উন্নতমানৰ শিক্ষা ব্যৱস্থা হোৱা নাই প্ৰথম শিক্ষাটো আমাৰ অগ্ৰাধিকাৰ জনপ্ৰতিনিধিয়ে প্ৰথম অগ্ৰাধিকাৰ দিব লাগিব আমাক শিক্ষাৰ ক্ষেত্ৰত প্ৰথম অগ্ৰাধিকাৰ দ্বিতীয় আৰু অগ্ৰাধিকাৰ আছে গতিকে আমাৰ এই সমষ্টিখনৰ বাবে দলগাঁও সমষ্টিৰ অন্তৰ্ভুক্ত হ'ব লাগিব এখন বাণিজ্যিক মহাবিদ্যালয় আৰু এখন কলা মহাবিদ্যালয় ইতিমধ্যে বাৰু এখন বিজ্ঞান মহাবিদ্যালয় হৈছে বাৰু সেইটো আমাৰ নালাগে বাণিজ্যিক আৰু কলা মহাবিদ্যালয়খন আমাৰ সমষ্টিত লাগিব তৃতীয়তে দলগাঁৱত এখন কাৰিকৰী শিক্ষা প্ৰতিষ্ঠান হৈছে আজিৰ পৰা 4 বছৰ আগতেই কিন্তু শিক্ষা ব্যৱস্থা আজিলৈ আৰম্ভ হোৱা নাই অথচ 2017 চনতেই আমাৰ সেইখন কাৰিকৰী প্ৰতিষ্ঠানখন ITIখন আপোনাৰ টোটেলি হৈ গৈছিল সকলোবোৰ ব্যৱস্থা হৈছে কিন্তু আমাৰ অসম চৰকাৰে কি কৰা নাই শিক্ষা ব্যৱস্থাৰ কোনো নিযুক্তি প্ৰক্ৰিয়া দিয়া নাই যদি নিযুক্তি প্ৰক্ৰিয়াই নিদিয়ে তেতিয়াহ'লে আমাৰ কোন ক্ষেত্ৰত আগবাঢ়ি যাম এয়া আপোনালোকে চাব পাৰে যিখন শিক্ষা কাৰিকৰী শিক্ষা প্ৰতিষ্ঠান আছে তাৰ কিন্তু বেৰসমূহ ফাট মেলি আছে চিলিংবোৰ খহি পৰি আছে যদি আমাৰ নিযুক্তিয়ে নিদিয়ে তেতিয়াহ'লে বছৰ বছৰ ধৰি এনেকুৱা হ'ব আৰু শিক্ষা প্ৰতিষ্ঠানবোৰ আমি আগুৱাই ল'ব নোৱাৰিম চতুৰ্থতে দলগাঁৱত কিন্তু আমাৰ বহুতো চৰ অঞ্চল আছে আমি জানো চৰ অঞ্চল আছে দলগাঁৱত আমাৰ বানপানীও হয় দলগাঁও সমষ্টিখনৰ নৱপ্ৰজন্মৰ মোৰ সতীৰ্থবৃন্দসকল